যদিও ওচৰত নাই লৰাটো কিন্তু খুব ভাল আছিল আৰু লৰাটোৰ বয়স আছিল 17 বছৰ লৰাটোৰ দেউতাকৰ নাম কি দেউতাকৰ নাম আছিল দিলদাৰ হোসেন ঘৰ কত আছিল ঘৰটো মাজাবাৰী তাতিকটা আছিল স্কুল পঢ়িছিল নেকি যদি পঢ়িছিল পঢ়ি আছে কোন কাজত পঢ়িছিল নাইনত পঢ়ি আছে যদিও আমাৰ বংশধৰ নহয় নিজৰ দৰে আৰু লোৱাটো আজি সপ্তাহ দিনমান হ'ব নদীত গা ধুবলৈ গৈছিল যোৱাৰ পিছত পটককৈ পানীত নাইকিয়া হ'ল নাইকিয়া হোৱাৰ পিছত আমি খুব বিচাৰি বিচাৰি তাক গুৱাহাটীত পালোঁ আৰু প্ৰায় সন্ধিয়া আনি পেলাই তাৰ প্ৰায় সন্ধিয়া জানাজা নামাজ আমি চবে মিলি সমাধা কৰিলোঁ ল'ৰাটো খুব ভাল আছিল।